আপোনালো সকলোকে পুনৰবাৰ আপুন নিউজৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো। আজি বাহিৰত ভিডিঅ' বনাইছো, ইয়াৰ মেইন কাৰণটো হৈ গ'ল মোৰ বন্ধুজনে মোৰ লাইটিঙৰ যিমানবিলাক ছেটআপ আছিলে সি বিয়াৰ প্ৰগ্ৰেম এটা মাৰিবৰ কাৰণে লৈ গুচি গ'ল, আৰু আনফৰ্চুনেটলি সি আজি মোক ঘূৰাই নিদিলে, যাৰ কাৰণে আজি বাহিৰত ভিডিঅ' বনাব লগা হৈছে। আৰু ভিডিঅ'টো বনাবই লাগিব ভাই, আপোনালোকেও যদি ইউটিউবত ভিডিঅ' বনায় মোৰ নিচিনা ভিডিঅ' বনায় তো ডেইলি ভিডিঅ' দিবলৈ চেষ্টা কৰিব, নহ'লে কি হৈ যায় অডিয়েঞ্চ এংগেজমেণ্টটো কমি যায় আৰু ভিউজটো কমি যায়। তো ভিউজ কমা মানে পইচা কমা, নহ'লে আল্টিমেটলি চাবলৈ গ'লে বহুত লোকচান। তো সেইকাৰণে ভিডিঅ'টো আপলোড কৰিছোঁ আজি বাহিৰৰ পৰাই। তো আপোনালোকৰ কাৰণে নতুনকৈ ঘোষণা কৰিছে তিনিটা নিয়ম, কচম যে কৈছোঁ মূৰ নষ্ট কৰি দিব এই তিনিটা নিয়মে। কিয় আপোনালোকক মূৰ নষ্ট কৰিব বুলি কৈছোঁ, ভিডিঅ' গীতটো আপোনালোকে প্ৰথমৰ পৰা শেষৰলৈকে চাওক, নিজেই গম পাই যাব। তো বন্ধু বান্ধৱীসকল, সেই তিনিটা নতুন নিয়মনো কি মই আজি আপোনালোকক ইয়াৰ ওপৰতেই ক'ম। গতিকে মই শ্ৰীপাঞ্জিত গগৈ, আপোনালোকে চাই আছে আপুন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে লাইক এটা কৰিবলৈ নাপাহৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, এনেকুৱা ধৰণৰ খবৰবিলাক দিটো পাই থাকিবৰ কাৰণে। তো বন্ধু বান্ধৱীসকল, বাহিৰত মানে আমাৰ অসমৰ বাহিৰৰ প্ৰায়বিলাক জেগাত কিছুমান বস্তু একেবাৰে সস্তীয়া কৰি দিছে। আমাৰ অসমৰতো বাদেই দিছোঁ, ভাৰতৰ বাহিৰৰ কিছুমান এনেকুৱা দেশ আছে য'ত কিছুমান বস্তু আটাইতকৈ সস্তা, কিছুমান বস্তু বহুত দাম কিন্তু কিছুমান বস্তু আটাইতকৈ সস্তা। এতিয়া আপোনালোকে যদি নেপালৰ কথা কয় তেনেহ'লে নেপালত চিকিৎসাটো, চকুৰ চিকিৎসাটো যথেষ্ট পৰিমাণৰ সস্তা। আৰু আপোনালোকে ইংলেণ্ডৰ কথা যদি কয় চিকিৎসা ব্যৱস্থাটো একেবাৰে সস্তা, যিকোনো চিকিৎসা যিকোনো বেমাৰ একেবাৰে সস্তা। কিন্তু আমাৰ ভাৰতত কি হয়, চিকিৎসা ব্যৱস্থাটো দিনক দিনে দাম বৃদ্ধি পাই পাই গৈ আছে। সেইটো কিয় বা নাজানো, সেইটো চাগে মানুহে প্ৰয়োজন ইউজ কৰিব লাগিব বুলিয়ে ভাবিয়েই নেকি চাগে চৰকাৰে দামটো বৃদ্ধি কৰি কৰি গৈ আছে। এতিয়া নতুনকৈ খবৰ ওলাইছে, এটা নতুন নিয়ম ওলাইছে যে শিশুৰ যিমানবিলাক নেকি ভিটামিন, শিশুৰ খাদ্য যেনে হৈ গ'ল চেয়াৰলেক, লেক্টোজেন, এনেকুৱা ধৰণৰ শিশুৰ যিবিলাক খাদ্য আছে, শিশুৰ যিবিলাক ঔষধ আছে, সেই ঔষধবিলাকত 15-150 টকা পৰ্যন্ত দাম বৃদ্ধি কৰি দিছে। আৰু তাৰ লগে লগে ডাঙৰ মানুহৰ ঔষধ যেনে এণ্টি এলাৰ্জিৰ টেবলেট, লিভাৰৰ টেবলেট, এনেকুৱা ধৰণৰ টেবলেট লিকুইড, সেইবিলাকত 15-150 টকা দাম বৃদ্ধি কৰি দিছে বুলি জনাইছে। দিল্লীত চাওক, আপোনালোকে চিকিৎসা কৰিবলৈ যাওক, প্ৰায় সময়ত আপোনালোকে একেবাৰে বিনামূলীয়াকৈ চিকিৎসা কৰি আহিব পাৰিব। এটলিষ্ট এই বস্তুটো মোৰ মতে ফ্ৰী কৰি দিব লাগে, নহয় জানো? আমাৰ অসমতো ফ্ৰী, কিন্তু আপোনালোকে চাব চব বস্তু ফ্ৰী নহয়, নহয় জানো? যদি এইফালে অকণমান ফ্ৰী দিছে, এইফালে বেছিকৈ উঠাই লৈ গৈছে চৰকাৰে। গতিকে মামাৰ কোনোবাই যদি চাই আছে ভিডিঅ'টো, পৰাপক্ষত এটলিষ্ট সেই চিকিৎসা ব্যৱস্থাটো ফ্ৰী কৰি দিলে মোৰ মতে মই যথেষ্ট পৰিমাণে ভাল পাম। আৰু আপোনালোকে ভাল পাব নে নাপাব কমেণ্ট এটা কৰি জনাই যাব। ইয়াৰ পাছৰ খবৰটো ওলাইছে আকৌ শিক্ষকসকলৰ বাবে। তো শিক্ষকসকলে শুনি চাগে বহুত এই খবৰটো দুখ পাব, মানে দুখ পাবনে কি, আৰু বহুতৰ মনত আঘাত লাগি যাব পাৰে। বহুতো শিক্ষকৰ যিবিলাক বৰ্তমানৰ শিক্ষক তেওঁলোকৰ মনত দুখ নালাগিব পাৰে, কিন্তু যিবিলাক নেকি আজিৰ পৰা তেওঁলোকৰ 30-40 বছৰ হৈ গ'ল শিক্ষকতা কৰি থকা, তো তেওঁলোকৰ মনত দুখ লাগিব। দুখ বাৰু কিয় লাগিব জানেনে? আমাৰ অসমৰ শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াদেৱে ঘোষণা কৰিছে যে শিক্ষকে এতিয়াৰে পৰা কম্পিউটাৰ শিকিবই লাগিব, শিক্ষকৰ হাতত কম্পিউটাৰৰ চাৰ্টিফিকেট থাকিবই লাগিব। যদি শিক্ষকৰ হাতত কম্পিউটাৰৰ চাৰ্টিফিকেট নাথাকে, কোনোবাই যদি ইচ্ছা কৰে যে মই কম্পিউটাৰ নিশিকোঁ, কি কৰ কৰিল, গতিকে তুমি ভাই চাকৰি নকৰিবা বুলি জনাই দিছে ৰণোজ পেগু ডাঙৰীয়াদেৱে। তো বন্ধু বান্ধৱীসকল, আপোনালোকেও যদি শিক্ষকতা কৰিম বুলি ভাবিছে বা যিকোনো চাকৰি যদি কৰিম বুলি ভাবিছে, তেনেহ'লে এটলিষ্ট 6 মহীয়া এটা কোৰ্ছ আছে কম্পিউটাৰৰ, 3 মহীয়া থাকে, 6 মহীয়া থাকে, এবছৰীয়া থাকে। তো আপোনালোকে এটলিষ্ট 6 মহীয়া কোৰ্ছটো কৰি ৰাখিব, নহ'লে আকৌ পাছত গৈ ইন ফিউচাৰ প্ৰব্লেমত পৰিব। এনেই যদি আজিকালি আপোনালোকে প্ৰাইভেট কোম্পানীবিলাকত চাকৰি কৰিবলৈ যায়, তেনেহ'লে মাষ্ট বি আপোনালোকৰ কম্পিউটাৰটো লাগিবই। আৰু কম্পিউটাৰটো চাকৰি বুলিয়েই নহয়, জানি থোৱাটো প্ৰয়োজন, নহয় জানো? বিভিন্ন ক্ষেত্ৰত কম্পিউটাৰৰ নলেজটো আমাক বহুতেই প্ৰয়োজন হয়। তো সেইকাৰণে মন্ত্ৰী ৰণোজ পেগুৰী ডাঙৰীয়াদেৱে চিধা কথা কৈ দিছে যে শিক্ষকসকলে কম্পিউটাৰৰ চাৰ্টিফিকেট ল'বই লাগিব, যদি নলয় ভাই তুমি টাটা বাবে দি চাকৰিৰ পৰা ওলাই যোৱা। ইয়াৰ পাছৰ খবৰটো ওলাইছে কাৰেণ্টৰ ওপৰত, কাৰেণ্টৰ ওপৰত ইয়াৰ পাছৰটো খবৰ ওলাইছে। 31 ডিচেম্বৰ বান্ধি দিছে লাষ্ট সময়সীমা। 31 ডিচেম্বৰৰ আগত যদি আপোনালোকে এই কামটি নকৰে, তেনেহ'লে আপোনালোকৰ কাৰেণ্ট হয়তো কাটি দিব পাৰে APDCLৰ তৰফৰ পৰা। এতিয়া কথাটো হৈ গ'ল যে সেই কামটোনো কি, এই কথাটো একচুৱেলি ঘোষণা কৰি থকা বহুদিনেই হ'ল, কিন্তু মানুহবিলাকে নুশুনে। যা কি কৰি ল'বি, নকৰোঁ এইবিলাক যা, তেনেকৈ মানুহবিলাকে বহি থাকে। তো সেইকাৰণে এতিয়া 31 ডিচেম্বৰ লাষ্ট ডেট বান্ধি দিছে। যদি 31 ডিচেম্বৰত আপোনালোকে এই কামটি নকৰে, তেনেহ'লে পাছদিনাখনেই আহি আপোনালোকৰ ঘৰৰ কাৰেণ্টটো কাটি থৈ যাব APDCLএ। তো কৰিব লাগিব কি, যিসকল নেকি গুৱাহাটীবাসী তেওঁলোকে কৰিব লাগিব এই কামটো। তো গুৱাহাটীবাসীয়ে APDCLৰ অফিচিয়েল ৱেবছাইট নতুবা বিজুলী বন্ধু এপ্লিকেশ্যনটো ডাউনলোড কৰি
তাত আপোনালোকে জি এম চিৰ হোল্ডিং নাম্বাৰটো ৰেজিষ্টাৰ কৰিব লাগিব। যদি আপোনালোকে জি এম চিৰ হোল্ডিং নাম্বাৰটো আপ টু ডেট নকৰে তেন্তে আপোনালোকৰ কাৰেণ্ট 31 ডিচেম্বৰৰ পাছত কাটি দিব বুলি জনাইছে পি ডি চি এলৰ তৰফৰ পৰা। আমাৰ এইফালে মানে বাকী অঞ্চলবিলাকত বাৰু পি ডি চি এলৰ অফিচিয়েল ৱেবছাইটত মোবাইল নম্বৰ আপ টু ডেট কৰিবৰ কাৰণে বহুদিন হ'ল কোৱা, তো যিসকলে প্ৰায় সংখ্যকে হয়তো কৰিলে, বহুসকলে হয়তো কৰা নাই, তেওঁলোকৰ বাবে একো লাষ্ট ডেট বাৰু দিয়া নাই, কিন্তু গুৱাহাটীবাসীৰ কাৰণে এইটো এটা লাষ্ট ডেট বান্ধি দিছে। তো আপুনি যদি গুৱাহাটীৰ পৰা চাই আছে তেনেহ'লে শীঘ্ৰেই আপোনালোকৰ গুৱাহাটীৰ মানে হোল্ডিং নাম্বাৰটো এণ্ট্ৰি কৰি দিয়ক। কিমানকণ টাইম লাগিব? খুব বেছি লাগিলে লাগিলে বেছি 2 মিনিট সময় লাগিব, মোবাইলতে হ'ব, পইচা পাতিটো খৰচা নহয়, গতিকে আপ টু ডেটনো কৰি দিয়ে, কি আপত্তিটো আছে নহয় জানো? তো বন্ধু বান্ধৱীসকল, বছ আজিৰ ভিডিঅ' জনাবলগীয়া খবৰ ইমানকেইটাই আছিলে, কেনেকুৱা লাগিলে জানি কমেণ্ট কৰি জনাব। যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা ৰাখিলোঁ, বিদায় মাগিছোঁ, ধন্যবাদ, জয় অসম।